বন্ধু অকল আজি আপোনালোকৰ মাজুলা আনিছোঁ ছয়টা এক্সাৰচাইজ, যি ছয়টা এক্সাৰচাইজ নেকি আপোনালোকে দৌৰাৰ আগত বা পিছত কৰিলে আপুনি ঘোঁৰাৰ দৰে দৌৰিব পাৰিব, আপোনাৰ যিটো ফিটনেছ ফিটনেছটো আপোনাৰ গুলি হৈ যাব। গতিকে পলম নকৰোঁ, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। যিসকল বন্ধুৱে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সেইসকলক ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছোঁ, কিয়নো বহুত কষ্টৰ মূৰত এটা আমি ভিডিঅ' বনাবলৈ সক্ষম হওঁ আৰু এই ভিডিঅ'টোৰ উদ্দেশ্য হৈছে আপোনালোকক শিকোৱা। গতিকে বলক আৰম্ভ কৰোঁ।